হেল্ল' ব্ৰিয়ান, কি খবৰ আপোনালোকৰ? তো আমাৰ ব্লেক এণ্ড হোৱাইটৰ যিটো থিম ছং আছে, থিম ছংটো কেতিয়া আহিব কেতিয়া আহিব কেতিয়া আহিব মানে এনেকৈ কমেণ্ট আমাৰ মানে ভিডিঅ'বিলাকত আহি আছে। তো আপোনালোকক আজি জনাই দাং কেতিয়া আহিব আৰু নহাৰ কাৰণটো কি হৈছিল বহুতে হয়তো জানেই। মানে আমাৰ কি হৈছিল, ব্লেক এণ্ড হোৱাইটৰ থিম ছঙৰ যিবিলাক ক্লিপ আছিল মেমৰি, সেই ক্লিপবিলাক উৰি গৈছিল মেমৰিৰ পৰা, কিন্তু ফাইনেলি ৰিকভাৰ হৈছে। তাৰ কাৰণে বহুত ভাল লাগি আছে মনটো, ইমান দিনৰ কষ্ট মানে এনেই নেগলাক আৰু যি ৰিকভাৰ হৈছে ক্লিপকেইটা। তো গানটো আহিব এতিয়া এপ্ৰিলৰ 10 তাৰিখে ৰিলিজ দিম গানটো। আপোনালোকে ব্লেক এণ্ড হোৱাইট চেনেলতে পাব, আমাৰ ইউটিউব চেনেল যিটো আছে সেইটোতে পাব। মানে আপোনালোকে কেৱল ৰখি থাকক এপ্ৰিলৰ 10 তাৰিখক লাগি। একদম ধুনীয়া হ'ব গানটো, একদম বাবাল হ'ব আৰু, অপেক্ষা কৰক।